নমস্কাৰ মই ত্ৰৈলোক্য মই আজি এইট অফ মেথছ এক্সপনেন্স এণ্ড পাৱাৰ অৰ্থাৎ সূচক আৰু ঘাত এই চেপ্টাৰটোৰ সূত্ৰ দুটা প্ৰয়োগ কৰি অংক কেইটামান কৰিবলৈ গৈ আছোঁ গতিকে মোৰ এই ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাওক প্ৰথম সূত্ৰটো হ'ল এ দুজোপা এম পূৰণ এ দুজোপা এন ইয়াত ভূমি একেই আছে ভূমি বা ঘাত একেই আছে এ এ গতিকে পূৰণত উপকেইটা যোগ হ'ব এ দুজোপা এম প্লাছ এন এই সূত্ৰটো প্ৰয়োগ কৰি আমি উদাহৰণ দুটামান লওঁ উদাহৰণ মাইনাছ থ্ৰী টু দি পাৱাৰ ফ'ৰ পূৰণ মাইনাছ থ্ৰী টু দি পাৱাৰ ফাইভ ইয়াত কি হ'ব মাইনাছ থ্ৰী একেই আছে ভূমি একেই আছে গতিকে ভূমিটো পাতি ল'ম আমি উপৰকেইটা কি হ'ব সূচককেইটা পূৰণত যোগ হ'ব ফ'ৰ প্লাছ ফাইভ ইকুৱেল মাইনাছ থ্ৰী টু দি পাৱাৰ ফ'ৰ প্লাছ ফাইভ নাইন হ'ল এইটো আন এটা উদাহৰণ লওঁ টু টু দি পাৱাৰ থ্ৰী পূৰণ টু টু দি পাৱাৰ ছেভেন ইকুৱেল টুটো একে আছে টুটো টু আহিলে উপৰকেইটা যোগ হ'ব টু প্লাছ থ্ৰী প্লাছ ছেভেন ইকুৱেল টু টু দি পাৱাৰ থ্ৰী প্লাছ ছেভেন টেন হ'ল সেইটো দুই নম্বৰ সূত্ৰটো হ'ল এ টু দি পাৱাৰ এম ডিভাইডেড বাই এ টু দি পাৱাৰ এন ইকুৱেল এ টু দি পাৱাৰ এম মাইনাছ এন হৰণত বিষ হয় বিষ হৈছে ভূমি বা ঘাত একে আছে পাতিছোঁ আমি এ উপৰকেইটা বিষ হৈছে এম মাইনাছ এন সেইটো এনচাৰ এই সূত্ৰটো প্ৰয়োগ কৰি আমি উদাহৰণ কেইটামান লওঁ মাইনাছ ফ'ৰ টু দি পাৱাৰ ফাইভ ডিভাইড বাই মাইনাছ ফ'ৰ টু দি পাৱাৰ এইট ইকুৱেল আমি এনেকৈ পাতিব পাৰোঁ মাইনাছ ফ'ৰ টু দি পাৱাৰ ফাইভ হৰণ মাইনাছ ফ'ৰ টু দি পাৱাৰ এইট কি হ'ব এনচাৰটো মাইনাছ ফ'ৰটো ভূমি বা ঘাত একেই আছে মাইনাছ ফ'ৰ পাতিছোঁ উপৰকেইটা বিষ হ'ব ফাইভৰ পৰা এইট বিষ কৰিলোঁ মাইনাছ ফ'ৰ টু দি পাৱাৰ ফাইভ মাইনাছ এইট মানে আঠটো ডাঙৰ পাঁচটো সৰু আঠৰ আগত মাইনাছ চিন আছে গতিকে মাইনাছ চিনটো পঢ়িব আগত থ্ৰী হ'ব আৰু এইটৰ পৰা ফাইভ বিষ কৰিলোঁ থ্ৰী হ'ল মাইনাছ থ্ৰী হ'ল আৰু এটা উদাহৰণ লওঁ থ্ৰী টু দি পাৱাৰ ছেভেন হৰণ থ্ৰী টু দি পাৱাৰ মাইনাছ টেন হ'ল ইনটু ইনটু থ্ৰী টু দি পাৱাৰ মাইনাছ ফাইভ ইয়াত হৰণ আৰু পূৰণ দুটা আছে গতিকে আমি কেনেকৈ কৰিম চাওঁ আমি এনেকৈ পাতিব পাৰোঁ মাইনাছ থ্ৰী টু দি পাৱাৰ মাইনাছ ছেভেন থ্ৰী টু দি পাৱাৰ মাইনাছ ছেভেন ডিভাইড বাই থ্ৰী টু দি পাৱাৰ মাইনাছ টেন ইনটু থ্ৰী টু দি পাৱাৰ মাইনাছ ফাইভ আমি এনেকৈ সৰলকৈ পাতি লৈছোঁ প্ৰথমটো কি আছে থ্ৰী টু দি পাৱাৰ মাইনাছ ছেভেন ওপৰত পাতিছোঁ পিছৰটো থ্ৰী টু দি পাৱাৰ মাইনাছ টেনটো তলত পাতিছোঁ হৰণত কি হয় হৰণত ওপৰবিলাক বিষ হয় সূচক ভূমি বা ঘাত একেই আছে থ্ৰী আছে গতিকে সূচককেইটা বিষ হ'ব মাইনাছ ছেভেন সেই হৰণ চিনত মাইনাছ এটা আহিলে আৰু এটা মাইনাছ টেন আছে কিন্তু থ্ৰী টু দি পাৱাৰ মাইনাছ ফাইভ থ্ৰী টু দি পাৱাৰ মাইনাছ ছেভেন মাইনাছে মাইনাছে প্লাছ হ'ল টেন হ'ল কিন্তু থ্ৰী টু দি পাৱাৰ মাইনাছ ফাইভ ইকুৱেল থ্ৰী টু দি পাৱাৰ টেন মাইনাছ ছেভেন মানে থ্ৰী হ'ল কিন্তু থ্ৰী টু দি পাৱাৰ মাইনাছ ফাইভ ভূমি বা ঘাত একেই আছে থ্ৰী থ্ৰী গতিকে থ্ৰীটো আহিলে পূৰণ হৈ আছে পূৰণৰ সূত্ৰটো হ'ল ওপৰবিলাক যোগ হয় পূৰণত থ্ৰী টু দি পাৱাৰ প্লাছ মাইনাছ ফাইভ থ্ৰী টু দি পাৱাৰ থ্ৰী প্লাছে মাইনাছে মাইনাছ ফাইভ ইকুৱেল থ্ৰী টু দি পাৱাৰ মাইনাছ টু ইয়াক আমি এনেকৈ কৰিব পাৰোঁ হৰ্ণ মানে মাইনাছ চিন থাকিলে হৰ্ণ হৈ যায় ওৱান বাই থ্ৰী স্কুৱাৰ ইকুৱেল ওৱান বাই নাইন এইটো এনচাৰ গতিকে মোৰ যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট আৰু শেষত ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ।